Happy birthday to you. Happy birthday to Krishna. Hello, it's me, Sunita. Hello friends, welcome back to my YouTube channel. Aji moi asu kota su heya moi apnalokok pasot kom aru aji ki hoy moi heya apnalokok janai dio. Aji hoise 30 November aru rakh purnima hoy aru rakh purnimate mor janmo hoisile aru ebar 30 November aru rakh purnima ekeloge porise aru mor birthday hoy aru birthday moi ki ki koru heya moi apnalokok dekham jiman paru chesta korim dekhaboloi gutekhini dekhabo parone noaru moi na jano. আৰু বহুত এক্সাইটেড হৈ আছো আজি কি কি কৰো মই তেতিয়াহে বলক আজি ভিডিওটো আৰম্ভ আৰু বার্থডে বুলি উলাই গৈছিলোঁ আৰু মোৰ ফ্ৰেণ্ড হয়া অনন্যা এনিজ ব্লগ আপোনালোকে চিনি পায় আগতে দেখিছে আৰু সুনিতা মোৰ ফ্ৰেণ্ড হয় তাইও একেবাৰে আমি ডিগ্ৰী বিএসসি কৰাৰ পৰা আমি একেলগে পঢ়িছোঁ একেবাৰে মাষ্টাৰ ডিগ্ৰী কৰালৈকে এমএসসি কৰালৈকে আৰু আমি হোষ্টেলত একেলগে আছিলোঁ তাই মোৰ ৰুমমেট হয় আৰু অনন্যাকটো চিনি পাইছে আগতেও চিনাকি কৰি দিছোঁ তাই মোৰ বহুত ভাল ফ্ৰেণ্ড হয় আৰু তেহেঁতি দুজনীকে মোৰ বাৰ্থডেলৈ ইনভাইট কৰিলোঁ আৰু আমি লগ হৈছোঁ যোৰহাটতে তিনিজনী আৰু আমি এতিয়া কি অৰ্ডাৰ দিওঁ চাই আছোঁ কাৰণ সুনিতাৰ সেইদিনাখনত ভেজ আছিলে তাই সেইদিনাখন ভেজ খাব আৰু আমি অনন্যা আৰু মইহে নন ভেজ খাম অকল আৰু এতিয়া আমি কি খাম তাকে ডিছকাছ কৰি আছোঁ তিনিজনীয়ে লগ হৈ আৰু সুনিতাক বহুত দিনৰ মূৰত লগ পাইছোঁ বহুত ভাল লাগিছে তাইক পূজাটো এবাৰ লগ পোৱা নহ'লে আৰু আমি ষ্টাৰ্টাৰটো অৰ্ডাৰ দি এতিয়া ফটো ছেশ্যন কাৰণ ফটো ছেশ্যন নহ'লেতো ক'ৰবালৈ ওলাই যোৱাটো কমপ্লিট নহয়েই গতিকে ফটো ছেশ্যনত লাগিছে দুইজনী আৰু মই তেহেঁতক ভিডিঅ' কৰিছোঁ আৰু মই পাৰ্টি দিছিলোঁ ফুডিজ টেবল একেবাৰে ভাল হয় বহুত ৰেষ্টুৰেণ্টখন আৰু এয়া আমাৰ ষ্টাৰ্টাৰ আহি গ'ল চি চি বি চি ক্রিস্পি চিলি বেবি কর্ন স্টার্টার আর আমি এটা খাই লো আর খোয়ার আগতো এটা ফটো না মারিলে কেনে কই হয় না গতি কে ফটো মারি লছো তার পাছত আমি খাম আর এনে কই ফ্রেন্ডস ব্লগ খালে বহুত ভাল লাগে কি কথা ওলায় কেনেকৈ দিনটো পাৰ হৈ যায় গমেই নাপায় আৰু সেইদিনা বহুত ভাল লাগিলে মোৰ সেইদিনাখন আৰু অনন্যাই আপোনালোকক দিছে খাবলৈ বহুত কথা ওলায় আমাৰ তাৰপাছত আপোনালোকে চাই থাকক ভিডিঅ'টো সুনিতাই কিবা কথা এটা কৈছিলে সেইটো কাৰণে খুব হাঁহিছোঁ আমি তাৰপাছত এতিয়া আমাৰ মেইন কৰ্ছ আহি গ'ল অনন্যাই ক'লে বিৰিয়ানী খাওঁ বুলি বিৰিয়ানী খাবলৈ তাই বোলে বহুত মন গৈছিলে সেইদিনাখন গতিকে তাই বিৰিয়ানী খাওঁ বুলি ক'লে আৰু সুনিতাই ক'লে বিৰিয়ানী খাব সুনিতাৰ ভেজ বিৰিয়ানী আৰু আমাৰ অনন্যা আৰু মোৰ চিকেন বিৰিয়ানী আৰু আমি এতিয়া খাই লওঁ বিৰিয়ানীখিনি আৰু মোৰ বাৰ্থডে আচলতে 30 নৱেম্বৰ আৰু 30 নৱেম্বৰত হয় আৰু ৰাসত হয় ৰাস আৰু 30 নৱেম্বৰ কেতিয়াও একেলগে নপৰেই কিন্তু এবাৰ একেলগে পৰি গৈছে গতিকে বহুত ভাল লাগিছে আৰু ৰাসৰ দিনা জন্ম হ'বলৈ পাই মই বহুত লাকি ফিল কৰোঁ কাৰণ সেই দিনটো বহুত
ভাল দিন হয়, ৰাস পূৰ্ণিমা হয় আৰু শ্ৰীকৃষ্ণৰ ৰাস বুলি ক'লে কিমান পবিত্ৰ এটা দিন, গতিকে বহুত ভাল লাগে মোৰ। আৰু আমাৰ খাই হৈ গ'ল, এতিয়া আমি মাস্ক পিন্ধি লৈছোঁ যাবৰ কাৰণে। আৰু এইখন মোক অনন্যাই গিফ্ট কৰিছে, আৰু এখন বহুত মৰম লগা হয়, বহুত কিউট হয়। মই এনেকুৱা এখন বিচাৰিয়ে ফুৰিছিলোঁ, কিন্তু এতিয়া অনন্যাই দি দিলে যেতিয়া মই নিকিনো আৰু এনেকুৱা। বহুত ভাল লাগে মোৰ, এইটো কালাৰো বহুত ভাল লাগে আৰু বহুত কিউট লাগিছে এইখন। আৰু আৰু বহুত কিবাকিবি দিছে তেহেঁতি, সুনীতাই দিছে আৰু অনন্যাই দিছে, সেইখিনি মই পাছত দেখাম কেতিয়াবা। ইয়েৰিং, মই যিহেতু ইয়েৰিং বহুত ভাল পাওঁ, সেইটো কাৰণে দুইজনী ইয়েৰিং দিছে। সুনীতা আৰু অনন্যা ঘৰলৈ গ'ল, আমাৰ পাৰ্টি শেষ হ'ল, তাৰপিছত ময়ো এতিয়া ঘৰলৈ আহি আছোঁ। আৰু ঘৰত গৈ কি কি কৰোঁ মই সেয়া আপোনালোকক দেখাম, আপোনালোকে চাই থাকিব। আৰু এয়া হৈছে মোৰ বাৰ্থডে কেক। কেকটো কেনেকুৱা লাগিছে আৰু এয়া হৈছে আমাৰ ৰুমন, ৰুমনটোতো আপোনালোকে দেখিয়ে থাকে মোৰ ভিডিঅ'ত। আৰু অলপ পাছতে কেক কাটিম। আৰু মোৰ আজি বাৰ্থডে আছে, আপোনালোকক চিনাকি কৰাই দিওঁ আহক। এয়া মা, এয়া ৰুমন, আৰু এয়া বিকি। তেতিয়াহ'লে বলক আমি কেকটো কাটি লওঁ। আৰু এতিয়া কেকটো কাটি লওঁ। দীপাংকৰ হৈছে মোৰ একেবাৰে চাইল্ডহুড ফ্ৰেণ্ড, আমি একেবাৰে সৰুৰে পৰা একেলগে খেলি ধূলি ডাঙৰ দীঘল হৈছোঁ। আৰু বিকি হৈছে তেনে সৰু ল'ৰা, সি হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়েৰ হয়, সি আমাৰ দাদাৰ ল'ৰা হয়। তেহেঁত দুয়োটাকে মাতিলোঁ আৰু তেহেঁতিও বেছি সময়ৰ কাৰণে আহিব নোৱাৰিলে, কাৰণ তেহেঁতৰ বিয়া আছিলে ওচৰতে, বিয়াৰ কাৰণে তেহেঁতি ওলাই ৰেডি হৈ আছিলে। মই ইনভাইট কৰাৰ কাৰণে অকণমান টাইম আহিলে আৰু কেক কটাৰ টাইমত, কিন্তু তেহেঁতি ভাত খাবলৈ নৰ'লে কাৰণ তেহেঁতৰ দেৰি হৈছিলে। কিন্তু বহুত ভাল লাগিলে তেহেঁতি অহাৰ কাৰণে, মানুহ থাকিলেহে ভাল লাগে, কাৰণ আমাৰ ঘৰত মানুহ কম, তেনেই কম মানুহ নাই। ৰুমনক আনি লৈছোঁ, তাৰপাছত আৰু দীপাংকৰ আৰু বিকি অহাৰ কাৰণে বহুত ভাল লাগিলে। বহুত বহুত ধন্যবাদ তোমালোক অহাৰ কাৰণে। আৰু কেক কাটিং হোৱাৰ পাছতে মই খানা বনোৱাত লাগি যাম। খানা মানে কি আৰু, ৰাতিপুৱাই যিহেতু ওলাই গৈছোঁ, বাহিৰত খায়েই আহিছোঁ, আৰু হ'লেও ৰাতি বনাম আৰু কিবা এটা, সেয়া আপোনালোকক গোটেইখিনি চাগে শ্বেয়াৰ কৰিব নোৱাৰিম। বনাই একেবাৰে খোৱাৰ টাইমতহে দেখাব পাৰিম, বা কি খালোঁ সেয়া দেখাব পাৰিম। আৰু আপোনালোকে ভিডিঅ'টো চাই থাকিব। আৰু বহুত ভালকৈয়ে মোৰ আজিৰ দিনটো পাৰ হ'ল, বহুত ভাল লাগিলে। সকলোকে বহুত বহুত ধন্যবাদ যিসকলে মোক বাৰ্থডে উইচ কৰিলে ইমান ব্যস্ততাৰ মাজতো। মই ৰুমনক অকণমান কেক খুৱাই লৈছোঁ। আৰু এইখিনিতে কৈ থওঁ যে কোনোবা যদি মোৰ চেনেলত নতুনকৈ আহিছে, তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, তেতিয়া মই নতুন ভিডিঅ' দিলে আপোনালোকে ফাৰ্ষ্টতে ন'টিফিকেশ্যন পাই থাকিব। আৰু মোৰ FB আৰু ইনষ্টা লিংক দি থোৱা আছে, আপোনালোকে ফ'ল' কৰিব পাৰিব যদি ইচ্ছা কৰে। আমাৰ কেক খোৱা হৈ গৈছে, তাৰপাছত একেবাৰে কিটচেনত লগ পাম আপোনালোকক। আৰু আমাৰ ৰুমন, ৰুমনক সুধিছোঁ মই সি কি কৰিলে আজি,
কেক কাটিলু খালু তারপর মানি ফা মানি ফা আজি কা বার্থডে কই দে তোমার বার্থডে অ এটু মু কেক খা হয়নি ফলা হাতে টাকা দাও কাটিলু তুমি মু খাই তুমি টাকা দিয়া কিন্তু লোকেল চিকেন এয়া ড্রাই ফ্রাই করিম আর বিশেষ একো নকৰো আর এফালে মই পিয়াজ কাটি লৈছো ধনিয়া আর বিলাহী কাটি লৈছো আর নহৰু আদা মই পিছি ললো রুমন গৈ মোৰ ওচৰ লৈ আছেগে মই কি কৈছো চাই আছেগে হে আর এয়া চিকেন ড্রাই ফ্রাই মোৰ হৈ গৈছে একেবাৰে সিম্পলকে বনাইছো আর গোটেইখিনি শ্যুট করা নহলে আসলতে আর একেবাৰে দেখাই দিছো আমার প্লেটখন মই কি কি বনালো কি কি খালো আজি ভাত তারপর চিকেন বাটার মশলা তারপর চিকেন ড্রাই ফ্রাই তারপর আমলখি আচার মই বনাইছিল মোৰ চ্যানেলত আছে চাব পাৰিব আর মায়ে বনোৱা ঔটেঙা আচার হিমানী আর ফটো কেইখনমান দি দিছো বার্থডের ফটো এখন চাই কেনেকুৱা পালে জনাব আপোনালোকে আর আজির মোৰ ভিডিওটো চাই যদি ভাল পালে তেতিয়াহলে এটা লাইক কৰিব কমেন্ট কৰিব আর কোনোবা যদি মোৰ চ্যানেলত নতুন গৈ আহিছে তেতিয়াহলে মোৰ চ্যানেলটো সাবস্ক্রাইব কৰি দিব আর ভিডিওটো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ আপোনালোকক আকৌ লগ পাম অন্য এটা ভিডিওৰ সৈতে